আচ্ছা কালি বিজেপিৰ সভাপতিয়ে কৈছে যে সাঙত থকা মানুহবিলাকৰ মাটিৰ লগত সম্পৰ্ক নাই কালি বিজেপিৰ সভাপতিয়ে কৈছে সাঙত থকা মানুহৰ মাটিৰ লগত সম্পৰ্ক নাই বুলি কৈ অসমৰ ভূমিপুত্ৰসকলক ভূমিৰ লগত সম্পৰ্ক নাই বুলি তেওঁলোকে কালি বিজেপিৰ সভাপতিয়ে কৈছে এই কথাটোতো কোনো একো মাতবোল কৰা নাই আৰু মই দলৰ সভাপতি হিচাপে আজি ৰাইজে মোক ক'ৰবাত আদৰিছে ক'ৰবাত পীৰাত বহাইছে ক'ৰবাত ধাৰিত বহাইছে ক'ৰবাত পাটিত বহাইছে ক'ৰবাত কাঠৰ টুকুৰা পাৰি দিছে ক'ৰবাত চাঙত বহাইছে ৰাইজে য'তে বহিবলৈ কৈছে মই তাতে বহিছোঁ ৰাইজে য'ত দিছে তাত বহিছোঁ আপোনালোকো লগত আছে আমি এই ৰাইজক সেৱা কৰিবৰ কাৰণে আহিছোঁ ৰাইজৰ সংস্কৃতি পৰম্পৰা ৰীতি নীতি আমাৰ জাতীয় সংস্কৃতি আমাৰ জাতীয় পৰম্পৰা জাতীয় ৰীতি নীতি সেয়া আমি সদায় শ্ৰদ্ধাৰ দৃষ্টিভংগীৰে চাই আহিছোঁ কিন্তু অতি দুখৰ কথা যে বিজেপিৰ সভাপতিজনে কৈছে যে এই চাঙত থকা মানুহৰ মাটিৰ লগত সম্পৰ্ক নাই ভূমিপুত্ৰসকল এতিয়া অসমৰ তেওঁ বেলেগ এটা সংজ্ঞা নিৰূপণ কৰিব বিচাৰিছে এই কথাবিলাকত কিন্তু ৰাইজ অত্যন্ত দুখিত আৰু ৰাইজে খুব পৰিতাপ পাইছে হ'ব যদি কাৰোবাৰ ঘৰত গৈ মই পীৰাত বহাৰ কাৰণে ধাৰিত বহাৰ কাৰণে পাটিত বহাৰ কাৰণে যদি মোৰ ভুল হৈছে বুলি ভুৱন পেগুৱে কয় ৰাইজে যদি কয় যে ভূপেন বৰাই ক্ষমা খুজিব মই হাজাৰবাৰ ক্ষমা খুজিম মই ক্ষমা খুজিম ক্ষমা খুজিম।